আম খাই আপুনিও ভাল পায় নেকি জীৱনত কেতিয়াও নকৰিব এই ভুল নহ'লে গোটেই জীৱন আপুনি ভুগিব লাগিব আম বৰ্তমান সময়ত সকলোৱে ঘৰে ঘৰে নাইবা আপুনি কিনি হ'লেও আম খাইছে বৰ্তমান আমৰ বতৰ আম হৈছে ভাৰতৰ ৰাষ্ট্ৰীয় ফল ফলৰ ভিতৰত আমক ৰজা বুলি কোৱা হয় কিন্তু এই আম আমাৰ স্বাস্থ্যৰ পক্ষে কিমান উপকাৰী নাইবা কিমান অপকাৰী আপুনি জনাতো বহুতে বেছি প্ৰয়োজনীয় আম যদি খাই ভাল পায় তেনেহ'লে আপুনি নিশ্চয় আমৰ বিষয়ে কিছু কথাৰ জনাৰ আজিৰ তাৰিখত প্ৰয়োজনীয় আমে আমাৰ বিশটাতকৈও অধিক বেমাৰ নিৰাময় কৰিব পাৰে আপুনি জানিব লাগিব যে আমত কি কি ঔষধি গুণ আছে আমক এনে ফলৰ ৰজা বুলি কোৱা নহয় আমক এনে ভাৰতীয় ৰাষ্ট্ৰীয় ফল বুলি কোৱা নহয় এই বিষয়ে আপোনালোকক বিতংগই ক'ব ওলাইছোঁ আপোনালোকে ফুল প্লেটৰ সহায়ত চাই যাওক আমৰ ঔষধি গুণসমূহ আজি আমি আপোনালোকক এই ভিডিঅ'টোৰ জৰিয়তে ক'ব ওলাইছোঁ পকা আম আমাৰ শৰীৰৰ বাবে বৰ উপকাৰী পকা আম বীৰ্যৰ বৰ্ধক বায়ুনাশক বলকাৰক পুষ্টিকাৰক আৰু তৃপ্তিজনক পকা পুৰুষ আমি আমাৰ হৃদযন্তৰ সবল কৰে আৰু বীৰ্য বৰ্ধন কৰে এটা পকা আমৰ ৰস এশ পঞ্চাছ গ্ৰাম গৰু গাখীৰৰ লগত মিহলাই দিনটোত এবাৰকৈ খালে হৃদযন্তৰ সবল হয় বাটপিত্তনাশ কৰাত পকা আমে সহায় কৰে পকা আম এৰাতি পানীত তিয়াই থৈ খালে বহুমূত্ৰ ৰোগ নিয়াময় হয় এইদৰেই দহ পোন্ধৰ দিন খাব লাগে বাটপিত্তৰ ৰোগো নিয়াময় হয় বায়ুৰ ৰোগ নাশ কৰিবলৈ দিনে অন্ত দুটা পকা আম খাব লাগে স্মৃতিশক্তিৰ সবল কৰিবলৈ দিনে পকা আমৰ ৰসৰ লগত এচামুচ আধা ৰস মিহলাই খাব লাগে দিনে এবাৰ এমাহ ধৰি খাব লাগে অৰ্খৰ বা কেঁচুমূৰীয়া ৰোগ আৰোগ্যৰ বাবে একাপ পকা আমৰ ৰসৰ লগত আধা কাপ দৈ মিহলাই দিনটোত এবাৰকৈ এসপ্তাহ খাব লাগে বহুমূত্ৰ ৰোগ যক্ষ্মা ৰোগত ভোগা লোকে পকা আমৰ ৰস তিনি চামুচত এচামুচ মৌ মিহলাই খাব লাগে দিনে এবাৰকৈ দহদিন খালে উপকাৰ পোৱা যায় কৃমি নাশ কৰিবলৈ আমৰ গুটি চূৰ্ণ দুচামুচৰ লগত অলপ গৰম পানী মিহলাই ৰাতি শোৱাৰ আগত খাবলৈ দিলে সকলো ধৰণৰ কৃমি নাশ হয় তিনিদিন খুৱাব লাগে এনেদৰে বমি হ'লে আমৰ কুশিপাতৰ ৰস এচামুচ পৰিমাণে দিনে দুবাৰকৈ খোৱালে এদিনতে ভাল হয় পেট চলা নাইবাৰ ডায়েৰীয়া হ'লে আমৰ গছৰ ছালৰ ৰস খোৱাব লাগে দুচামুচকৈ দিনে দুবাৰকৈ দুদিন খোৱালে উপশম পোৱা যায় নাকেৰে তেজ ওলালে আমৰ মাজৰ শুকান সাঁহটো জুইত পৰি তাৰ ধোঁৱা নাকেৰে শুঙিলে তেজ ওলোৱাৰ বন্ধ হয় এৱা ভগা ভাল হয় বুলি বৈজ্ঞানিকসকলে জানিবলৈ দিছে উচ্চ ৰক্তচাপত পকা আমৰ ৰস দিনে একাপ এসপ্তাহ খালে উচ্চ ৰক্তচাপ নিয়াম হয় ইয়াৰোপৰিও কফৰ সমস্যাৰ পৰাও আমৰ শিপা ৰস খালে সুফল পোৱা যায় বুলি বহুলোকে কয় ইতিমধ্যে আপোনালোকে গম পালে আমত কি কি ঔষধি গুণ আছে আপুনি যদি জীৱনত আম খাই বেয়া পায় তেনেহলে আপুনি আটাইতকৈ ভুল কৰি আছে আমক এনেই ৰাষ্ট্ৰীয় ফল বা আমৰ ৰজা বুলি কোৱা নহয় ফলৰ সেয়ে আম আপোনালোকে খাওক যিমান পাৰে সিমান আৰু এই ভিডিঅ'টো শ্বেয়াৰ কৰক যাতে সকলোৱে জানিব পাৰে যে আম আমাৰ স্বাস্থ্যৰ পক্ষে কিমান উপকাৰী যদিহে আপোনালোকে আম নাখায় তেনেহলে বিশটাতকৈ অধিক ৰোগ আপোনাৰ দেহত হব পাৰে সেয়েহে জীৱনত আপুনি এইটো ভুল কেতিয়াও নকৰিব পৰাপক্ষত বতৰৰ ফল বতৰতে খাওক আম খাওক আৰু নিজৰ স্বাস্থ্য ভালদৰে ৰাখক ধন্যবাদ জয় অসম